নমস্কাৰ, গুড মৰ্ণিং গাইজ, মই মহিম বৰ্মন। আজি ৰাতিপুৱাই পুৱাই ওলালোঁ মই ঘৰৰ পৰা। আজি আমাৰ বিজনী বান্ধৱ স্কুলৰ আৰ্টৰ পৰীক্ষা আছে, তো মই ৰাতিপুৱাই পুৱাই গা চা ধুই ৰেডি এতিয়া যাবলৈ ওলাইছোঁ মই বিজনী বান্ধৱ স্কুল। আপোনালোকক আজি দেখুৱাম মই আৰ্টৰ পৰীক্ষাবিলাক কেনেকুৱা কৰি পতা হয় বা কেনেকৈ হয়, তাতে মই আপোনালোকক দেখুৱাম আজি। তো বলক। তো গাইজ, ফাইনেলি মই আহি পালোঁ বিজনী বান্ধৱ স্কুল। এয়া চাওক আপোনালোক, এয়া হ'ল বিজনী বান্ধৱ উচ্চতৰ মাধ্যমিক বিদ্যালয়। এইখনে বিদ্যালয় হয়। আজি আমি ইয়াতে আৰ্টৰ পৰীক্ষা হ'ব। এতিয়া হৈছে আপোনাৰ এতিয়া নিৰিবিলি, কোনো মানুহ ইয়াত নাই। অলপ পিছতে স্কুলখন ভৰি পৰিব ছাত্ৰৰী। মই ভিতৰলৈ যাই আছোঁ, আপোনালোকক দেখুৱাই আছোঁ। এয়াই হ'ল আজি ইয়াতে পৰীক্ষা পতা হ'ব। চাওক আপোনালোকে, একেবাৰে নিৰিবিলি, কোনো নাই, এতিয়া কোনো নাই।